মাটিখিনি নিজৰ নামত নহালৈকে একোৱে কামত নাহিব আমাৰ মাথাটো নষ্ট হৈ আছে ইমান দিগদাৰ পাইছোঁ হ'ব দিয়া এই সৰু গৈ কথা পাতিম মাটি বাৰীৰ সমস্যা নে কিয় সমাধানটোৰ হাততে আছে দেখোন কি কৈ কৰে মিছন বসুন্ধৰা মাটি বাৰীৰ সকলো সমস্যা সমাধানৰ বাবে চৰকাৰে মিছন বসুন্ধৰা আৰম্ভ কৰিছে ঘৰতে কম্পিউটাৰ বা তোৰ সেইটোৰ দ্বাৰাও কৰিব পাৰ মানে অনলাইন সঁচাকৈ শুনিছোঁ গাঁৱে গাঁৱে ভূমি আদালতো পাতিব সকলো মাটিৰে জৰীপ হ'ব খিলঞ্জীয়ে নিজৰ মাটিৰ অধিকাৰ পাব খেলিব বেটা দেউতা ডাঙৰ চিন্তা এটা আছিল নহয় ককাৰ দিনৰে সমস্যা আজিৰ পৰা দেউতাই তোমাৰ লগতে খেলিব কি চিন্তা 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 এতিয়া নাই ৰবা ডাঙৰলে বুজিবা দিয়া মিছন বসুন্ধৰাৰ অধীনত সাঙুৰি লোৱা হৈছে ভূমি সম্পৰ্কীয় নটাকৈ সেৱা সেয়া হ'ল উত্তৰাধিকাৰ সূত্ৰে নামজাৰি দলিল সূত্ৰে নামজাৰি বিবাদমুক্ত বাটোৱাৰা একচনীয়া পট্টাৰ ম্যাদী পট্টাকৰণ মাটিৰ শ্ৰেণী পৰিৱৰ্তন ৰাজহ নথিৰ পৰা দখলবিহীন পট্টাদাৰৰ নামকৰ্তন আবণ্টিত মাটিৰ ম্যাদী পট্টাকৰণ ভূমি নথিৰ সংশোধনী আৰু পট্টাদাৰৰ মোবাইল নম্বৰ অন্তৰ্ভুক্তকৰণ মিছন বসুন্ধৰাই এওঁলোকৰ মুখত হাঁহি বিৰিঙাইছে আপোনালোকৰ যদি মাটি বাৰী সম্পৰ্কীয় কিবা ওজৰ আপত্তি আছে আজিয়েই মিছন বসুন্ধৰাৰ জৰিয়তে সমাধান কৰক।